হে দোস্ত মোৰ কলাত এটা কেমেৰা বুলি ক'ব লাগিব মানে এটা ফোন আছে এই ফোনটো ইমানে পাৱাৰফুল না এই ফোনটোৰ কেমেৰা ইমানে পাৱাৰফুল না কি কম আর মই কেমেৰা আই গৈছে মুখত মানে ইমানে পাৱাৰফুল হয় মোৰ লগত আছে Vivo x80 নামটো শুনাই হোগা আজিকালি ইউটিউবে তো এই ব্র্যান্ডটোৰ লগত চিনাকি কৰি দিয়াৰ একো প্ৰয়োজন নাই Vivo সকলোৱে জানে আপোনাৰ সকে প্ৰথম ফোনটো মানে স্মাৰ্টফোনটো Vivo আছিল আপোনাৰ নাথাকিলে কাবাৰ না কাবাৰ আছিল Vivo বহুত Vivoৰ কেমেৰা জানে বান্দৰী সুন্দৰী হৈ যায় আৰু কেমেৰা ডিপাৰ্টমেন্টত বা টেকনলজিত বহুত কাম কৰে Vivoই আৰু Vivoৰ এটো X সিৰিজত Vivoই প্ৰথমতে উলিয়াইছিল X21 জিতু ফোনত জানেনে আপোনালোকে ফাৰ্স্ট Vivoই অন স্ক্ৰিন ফিংগাৰপ্ৰিন্ট সেন্সৰ টেকনলজি আনিছিল এই পৃথিৱীৰ প্ৰথম ফোন আছিল এইটো এই যে আজিকালি আমি যে টিপি দিও অন এই বস্তুটো ফাৰ্স্ট Vivoই আনিছিল আৰু এতিয়া Vivoৰ এই x80 জিতু সিরিজ ইয়াৰ হিস্ট্রি কুস্টি বায়োগ্রাফি জিওগ্রাফি বায়োলজি জানাৰ কাৰণে আমি যাব লাগিব গুৱাহাটী হাৰ্ড ৰক কেফে যত মকো মাতা হৈছিল এই ফোনটো লঞ্চ ইভেন্ট আছিল আৰু বহুত মানুহ আহি আছে এই লোকেল উৎপাদ কেনিডাও আহিছে কেনিডা লোকেল উৎপাদ কেনে চলি আছে খুবই ভাল চলি আছে আমাৰ প্ৰথম সপ্তাহৰ বক্স অফিস কালেকশন 40 লাখতকৈ ওপৰ হৈছে মই গোটেই অসমবাসী ৰাইজক মানে ডাঙৰ থ্যাংক ইউ আৰু ইয়া ৰিভান্সটা পুৰা বম ফিল্ম বনালে এখন এটা ফোন লঞ্চ কৰা হৈছে এটা x80 এটা x80 Pro আৰু মোৰ লগত x82 আছে Pro টো নাই বাৰু 50 megapixel ultra sensing camera 48 megapixel ultra wide angle camera 12 megapixel gimbal portrait camera and 8 megapixel periscope camera which zooms up to 60x হয় আপি মানে আপিটো ঠিক কথাই কৈছে এই ফোনটোৰ কেমেৰা জেইছৰ লগত কোলাবৰেচন কৰি 1 ইঞ্চিতকৈ ডাঙৰ এখন সেন্সৰ দিছে বেস্ট অফ দা বেস্ট কোৱালিটিৰ কাৰণে মই দেখাই আছো আৰু লগতে 30 ষ্টাৰ আছে এটা হাৰ্ডৱেৰ হয় ফটো ভাল কৰাৰ কাৰণে আৰু ওপৰত লিখা আছে প্ৰফেশনেল ফটোগ্ৰাফি তাৰ মানে ফোনটো বনুৱাই হৈছে ফৰ প্ৰফেশনেল জুনে প্ৰফেশনেল ভিডিও প্ৰফেশনেল ফটো ল'ব ইচ্ছা কৰে আজিৰ দিনত ফোন কোম্পানী বিলাকে চাৰ্জাৰ পৰ্যন্ত নিদিয়ে কিন্তু Vivoই ইয়াৰফোনো দিছে লগতে আৰু বহুত কিবা কিবি গল্লা চল্লা ভৰাই দিছে নেকি চাও তো এতিয়াও ইয়াৰফোন দিয়া কোম্পানী বহুত কম আছে দিছে USB-C ইয়াৰফোন আৰু এডাল কেবুল আৰু লগতে 80 ওয়াটৰ এডাল চাৰ্জাৰ 80 ওয়াট অলক এতিয়া হৰি কৃষ্ণৰ নাম লৈ ফোনটো অন কৰো অন হৈ গল ফোন আৰু এই যেটো ফিংগাৰপ্ৰিন্ট সেন্সৰ যেটো ফাৰ্স্ট Vivoই আনিছিল তো এই সেন্সৰটো টেকনলজি নেক্সট লেভেলৰ 2 গুণৰ আপুনি ফাৰ্স্ট ৰেজিস্টাৰ কৰিব একবাৰ দিলে হয় বাৰে বাৰে দি থাকিব নালাগে আৰু ইচ্ছা কৰিলে কিছুমান এপত আপোনাৰ দুয়োটা আঙুলি থৈ দিব পাৰে দুয়োটা আঙুলি দিয়াৰ পিছতে হেতু খোলা যাব হা কিছুমান এপত আৰু যত ইচ্ছা কৰে আৰু ফিংগাৰপ্ৰিন্ট দুটা দিয়া আছে ন তুমি দেখোন কলা এটা হাজবেণ্ডে ফিংগাৰপ্ৰিন্ট দিব এক পিনে ওয়াইফে দিব দুয়োটা হলে ফোন খোলা যাব আৰু এতিয়া এই ফোনটোৰ কেমেৰাটোক লৈ Vivoই ইমান দাবী কৰিছে তো কেমেৰাটো খুলি চাও কেনেকুৱা মই নেক্সট ব্লগটো এই ফোনটোৰ কেমেৰাৰে বনাম ৰবছো আইফোনেৰে নবনাও আৰু কেনেকুৱানো হয় চাম নেক্সট ব্লগৰ কাৰণে ৰখি থাকিব মই নেক্সট ব্লগটো ডিম্পুজ ব্লগত এইটো কেমেৰাৰে বনাই চাম আজিকালি বহুতে ভিডিঅ' বনাই না এতিয়া যদি আপোনাক লাগে মাল কিমান মাল চাই হে পকেট হ'ব মানে পকেটত মোবাইলটো ৰাখিবলৈ মাল লাগিব না ঠিক আছে মাল চাই হে পকেট হ'ব তো মালটো হৈছে এনেকুৱা টাইপৰ Vivo x80 দাম হৈছে 128GB 55,000 আৰু 256GB 59,000 আৰু X Pro হৈছে 79,000 এটাই ভেৰিয়েন্ট আহে এইখিনি হৈছে দাম আৰু যদি বিচাৰে প্ৰি বুক কৰিব পাৰে বৰ্তমান প্ৰি বুক চলি আছে জলদি কৰক ষ্টক আউট হৈ যাব যাক লাগে মানে ডেসক্ৰিপচনত লিংক আছে লিংকটোত গৈ পিনে প্ৰি বুক কৰিব পাৰে একদম Vivoৰ ফালৰ পৰা এইটো আৰু হেই আৰু ডক্টে আৰু নেক্সট ভিডিও চাব